নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল বহুত দেৰিকৈ আহিছোঁ আজি আপোনালোকৰ ওচৰলৈ গাটো ভাল নহয় মানে মই ঊনৈছ তাৰিখৰ দিনা যেতিয়া জুবিন ক্ষেত্ৰ গৈছিলোঁ কৈছোঁ আৰু কেতিয়াৰ পৰা বেয়া জুবিন ক্ষেত্ৰ গৈছিলোঁ তাত মানে মই দুঘণ্টামান ওখ চেন্দেল পিন্ধি খোজকাঢ়ি ফুৰিছিলোঁ আৰু তাৰ পাছৰ পৰা মোৰ একদম আঁঠুটো তলৰ সেইখিনি জেগাৰ পৰা এনেকুৱা গাটো বিষ আৰু পেটটো ফুলি আছিলে তাত খাইছিলোঁ মানে কি আপোনালোকক দেখাইছিলোঁৱেই আলু পৰঠা এটা খাইছিলোঁ তাৰ পাছৰ পৰা মোৰ একদম গা ইমানেই অশান্তি ইমানেই অশান্তি আজি অকণমান ভাল পাইছোঁ আৰু সেইকাৰণে ভাবিছোঁ আপোনালোকৰ মাজলৈ ডাঙৰ খবৰ এটা দিব লগা আছে সেইকাৰণে দিম আৰু এতিয়া গা পা ধুই একেদম ধূপ বন্তি লগাই আজৰি হ'লোঁ এতিয়া আমাৰ ডিকু দেহাও আহিছে তাৰ গাটোও বেয়া মোৰ গাটোও বেয়া এতিয়া আজি কি কৰিলোঁ গাটো ভাল লগা বুলিয়ে আপোনালোকক দেখাওঁ গোটেই ফুলবিলাকতে পানী দিলোঁ আজি এয়া চোতালখন তিতি আছে দেখা পাইছেনে চবতে পানী দি একদম ধুনীয়া সতেজ কৰি পেলাইছোঁ বতাহ মাৰি আছে আৰু এই ইয়াৰ ওপৰত কেইটামান কমলা টেঙা আছে আমাৰ দেখা পাইছেনে বাৰু কমলাকেইটা মই কাকো দেহাক কৈছোঁ দেহা বোলো পাৰচোন সেইটা জিমত গৈছে আহি পেলাই পাৰিবহি আৰু সেই ভাল যিটো খবৰ আপোনালোকক দিব লগা আছে দেহা হা যিটো খবৰ আপোনালোকক দিবলৈ ওলাইছোঁ সঁচাকৈ একদম আচৰিত আৰু আজি হৈছে শুক্ৰবাৰ শনিবাৰে মই গৈ আছোঁ হাফলঙলৈ আৰু সিদিনা যাম বুলি ভাবিছিলোঁ কিন্তু বিশেষ অসুবিধা হোৱাৰ কাৰণে যাব নোৱাৰিলোঁ সেইকাৰণে কাইলৈ দিনটো লৈছোঁ কাইলৈ আমাৰ এওঁ মানে ফৰ্থ চেটাৰডে পৰিছে ফৰ্থ চেটাৰডে' পৰাৰ কাৰণে কাইলৈ যাম কাৰণ কি হয় আমাৰ ঘৰখন য'ত আছে কাষে মানে বহুত চুৰ হয় বহুত চুৰ হয় সেইকাৰণে চি চি কেমেৰা যিমানেই লগা নাথাকোঁ চি চি কেমেৰা চবফালে লগাই থৈছোঁ তথাপিতো মানে কি হয় ঘৰত মানুহ এটা থাকিব লাগেই মানে সেইকাৰণে এতিয়া কাইলৈ তেওঁ থাকিব ফুড চেটাৰডে' ঘৰত থাকিব সেইকাৰণে মই কাইলৈ যাম হাফলং এতিয়া একদম ঘৰ দুৱাৰ এইবিলাক আজি চব মকৰা জাল চাফা কৰিছোঁ মানে এই দুদিন মই কৰিব পৰা নাছিলোঁ গা যিহেতুকে অশান্তি এতিয়া একদম কৰি মেলি মোৰ শয়ন কক্ষলৈ বলক আজিৰ পৰা একদম কি আৰু বইল ঘৰত একদম পূৰা কাৰা শাসন আৰু মোৰ যে মাংসটো টুটেলি বন্ধ আমাৰ বহুত মাছ মাংস মানে মাছটোতো বাৰু কম খোৱা যায় কিন্তু মাংসটো বহুত সেইকাৰণে মাংস খোৱা একদম বন্ধ কৰি দিছোঁ মাংস খোৱা একদম বন্ধ কৰি দিছোঁ খালেও মানে বইল কৰিহে অকণমান খাম লোকেল মুৰ্গীটো তাৰপাছত মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকক জনাবলৈ ওলাইছোঁ হাফলং জেলত অঘটন মানে সৰু সুৰা অঘটন নহয় বহুত ডাঙৰকৈ অঘটন হৈছে আমাৰ জুবিন কাণ্ডত জড়িত জুবিনৰ হত্যাকাণ্ডৰ লগত জড়িত মূল অভিযুক্ত শেখৰজ্যোতি আৰু সেই শ্বেখৰজ্যোতি মোক ইতিমধ্যে এনেকুৱাকৈ আক্ৰমণ কৰিছে এটা চকু বাহিৰলৈ ওলাই আহিছে আৰু সেই বাহিৰলৈ ওলাই অহা চকুটোৰ বাদে ইটো চকু কি হৈছে ফুটিছে গতিকে তেওঁ ইতিমধ্যে মেডিকেলত এডমিট হৈছে আৰু কোনে কৰিছে ইমানখিনি তাত চিকিউৰিটি থকাৰ পাছত সেই ঘটনাটো কোনে কৰিলে সঁচাকৈ আৰু সেইখন জেলতে আছে কোন আছে অমৃতপ্ৰভা মহন্ত আৰু বৰ্তমান অমৃতপ্ৰভা মহন্তৰ পাঁচমহীয়া পঞ্চমীটৰ যা যোগাৰ চলি আছে আপোনালোকে দেখা পাইছে অকণমান বাৰু আপোনালোকক মই দি দিম তেওঁ ফটো আপলোড কৰিছে কোনে কেনেকৈ উঠাইছে নাজানো বাৰু কিন্তু মই আপোনালোকৰ মাজলৈ দিম আৰু সেই অমৃতপ্ৰভা মহন্ত তেওঁ এতিয়া যিটো মানে সন্তান পেটত লৈ আছে বহুতৰে বহুত মন্তব্য বহুতৰে বহুত কথা তাৰ ভিতৰতে আকৌ এতিয়া আৰু এটা কথা আপোনালোকক মই খবৰ জনাবলৈ ওলাইছোঁ অমৃত প্ৰভা মহন্তক বেলেগে পঞ্চমীত নোখোৱায় কোনে খোৱাব শ্যাম কানু মহন্তৰ পত্নীয়ে খোৱাব পঞ্চমীত চাওকচোন কেনেকুৱা ধৰণৰ কথা আৰু বহুতে কৈছে শ্যাম কানু মহন্তৰে হয় পেটত থকা সন্তানটো কিছুৱে কৈছে সিদ্ধাৰ্থৰ হয় কিছুৱে কৈছে শেখৰৰ হয় সেইটো নাজানো আকৌ বিৰোধী পাৰ্টীয়ে বাৰু বেলেগেই কয় মানে আমাৰ কি বুলি ক'ম আৰু সেই লেখিকাগৰাকীটো আৰু মন্তব্যটো বেলেগ ধৰণৰ ফালেহে নিছে বেলেগৰ ফালৰ বুলি কয় গতিকে সেইখিনি বাৰু ইয়াত নকওঁ কিন্তু আপোনালোকে চাই থাকিব তেওঁ লিখনি চাব আৰু লগতে এই যি যে বা বাতৰিবিলাক ওলাইছে আচলতে আমি এয়া বাতৰিত পাইছোঁ দেই আৰু বহুতে কি কৰে বাতৰি আমি আমি ভাবোঁ বাতৰিত ওলাইছে যেতিয়া সঁচা কথা গতিকে আমি সঁচা বুলিয়ে মানি পেলাই কথাবিলাক আমি কওঁ আমি প্ৰথম বাতৰিটো চাওঁ কাৰণ বাতৰিটো আমি যেতিয়া ভিডিঅ' এটা ইউটিউবত দিওঁ তেতিয়া কয় যে এই আমি বাতৰিতে চালোঁ যা আঁতৰি নক'লেও হ'ব গতিকে যিসকলে বাতৰিত চাইছে তেওঁলোকক কৈছোঁ সেই বাতৰিটো চাইহে আমি এই ভিডিঅ'টো বনাইছোঁ আৰু এতিয়া কথাটো হৈছে শেখৰ যদি যে ইমানকৈ অপকাৰ মানে কেনেকৈ চকু ফুটালে কোনে ফুটাইছে আপোনালোকক এতিয়া মই ক'বলৈ ওলাইছোঁ আমাৰ যে জুবিন গাৰ্গে আমাৰ ভগৱানে যে যিটোক বগলীক মানে বগলী যেতিয়া আঘাতপ্ৰাপ্ত হৈছিলে সেই বগলীটোক তেওঁ মানে প্ৰতিপালন কৰি বহুত সুন্দৰকৈ চিকিৎসা কৰি মানে সুস্থ কৰি তুলিছিলে আৰু সেই বগলীটো আছিলে উদাসিনী গাৰ্গ বুলি নাম দিছিলে আৰু সেই উদাসিনী গাৰ্গে গৈ পেলাই আমাৰ হাফলং জেলত মানুহে কৰিব নোৱাৰা কাম বগলীটোৱে কৰিলে গতিকে আপোনালোকে ভাবকচোন এনেকুৱা যদি সঁচাকৈ হোৱা হেতেন কিমান ভাল হ'লহেঁতেন এইটো আচলতে কাল্পনিক বুলি পিছতহে কোৱা শুনিছোঁ কিন্তু আৰু এই বাতৰিটো পাইছিলোঁ আপোনালোকক আকৌ কৈছোঁ এই বাতৰিটো পাইছিলোঁ প্ৰতিদিন লাইভত গতিকে আপোনালোকে চালে সকলোখিনি গম পাব পাছত আকৌ ক'ব নহয় আপুনি ক'ত পাইছিলে সেইকাৰণে মই নামটো ক্লিয়াৰকৈ দিছোঁ প্ৰতিদিন লাইভ আপোনালোক তাতে মই এই বাতৰিটো পালোঁ প্ৰথম পাই পেলাই একদম সঁচাকৈ একদম বুকুখন কঁপি গৈছিলে যে সঁচাকৈ এইটো হৈছে নেকি তাৰপিছত যেতিয়া কৈছে এনেকুৱা এনেকুৱাহে কথা গতিকে বাৰু যিয়েই নহওক কিন্তু সকলোৰে মনত এটাই ক্ষোভ আৰু পদূলিমুখ পালেহি ডিচেম্বৰ মাহটো হয়নে আজি একৈছ তাৰিখ গতিকে আমি ভাবিছোঁ ডিচেম্বৰ মাহটোতে আমি ন্যায় পাম বুলি আশা কৰিছোঁ জুবিনে ন্যায় পাবই লাগিব আমি সেইটোকে অপেক্ষা কৰি আছোঁ চিঞৰি আছোঁ আজি দুমাহ তিনিমাহকৈ তিনিমাহতে সোমাবহি আমি সেইটোতে চিঞৰিয়ে আছোঁ ন্যায় পাব লাগিব পাব লাগিব পাব লাগিব গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল ভুল নুবুজিব আমি সেই বাতৰিটো পাই পেলাই সেই ভিডিঅ'টো বনাইছোঁ তেনেকুৱা যদি সঁচাকৈ হয় বহুত ভাল আছিলে আৰু মই যে কৈছোঁ আপোনালোকৰ হাফলঙলৈ যাম বুলি আৰু হাফলঙলৈ যিহেতুকে যোৱা কথাই আছে মই ভাবিছোঁ আপোনালোককো হাফলঙৰ জেলখন দেখাম আৰু এই যে অমৃত প্ৰভা মহন্তৰ পেটত যিটো সন্তান আছে সেইটো এক ভগৱান জানে দেউতাক কেইজন সেইটো ভগৱান জানে কিন্তু কংসৰ কাৰাগাৰে কংসৰ কাৰাগাৰতহে জন্ম হ'ব এতিয়া সন্তানটো নে ন্যায় বাহিৰলৈ ওলাই নাহে এতিয়া আকৌ যিটো শুনিলোঁ তেওঁ জেলৰ ভিতৰতে প্ৰসৱ দিব বোলে জেলৰ ভিতৰতে সন্তান জন্ম দিব আৰু পঞ্চমিতৰ যা যোগাৰ কৰিছে আমাৰ শ্যাম কানু মহন্তৰ পত্নীয়ে বুলি কোৱা শুনিলোঁ আৰু দুগৰাকীমান বাইদেৱেও কৈছে যে আমিয়ে যাম পঞ্চমীত খোৱাবলৈ গতিকে আপোনালোকে বাতৰিসমূহ চাই থাকিব লগতে আমাৰো বাতৰি চাই আমি যিবিলাক ভিডিঅ' দিওঁ যিসকলে বাতৰি নাচায় আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাব তেতিয়া গম পাই থাকিব একদম এই টু জেড আপডেট দি থাকিম গতিকে আকৌ এষাৰ কথা কৈছোঁ আৰ্জিলে ফল ভুঞ্জিবলৈ পায় গতিকে মানুহে ইমান তললৈ নামিব নালাগে মানুহে এটা মিছা কথা ঢাকিবলৈ গৈ পেলাই এশটা মিছা কথা ক'ব লাগে হয়নে মানে এটা সঁচা কথা ঢাকিবলৈ গৈ এশটা মিছা কথা ক'ব লাগে যে আজি এইটো কাম কৰিছোঁ নহয় কৰিছোঁ কৰিছোঁ আজি অমৃত প্ৰভা মহন্ত সঁচাকৈ বেয়া লাগে তেওঁ যেতিয়া গোটেই ঘটনাখিনি তেওঁ চকুৰ আগত হৈছিলে কাৰণ সেই ইয়াত পাৰ্টিটোত তেওঁ আছিলে আৰু ঘটনাটো ইয়াত পাৰ্টিতে হৈছে গতিকে তেওঁ যেতিয়া গোটেইখিনি কথা যদি এইটো যে তাহি কৈ দিলেহিহেঁতেন যিমানেই যোনে যিমানেই ভয় ভাবুকে নিদিয়ক কিয় আজি তেওঁ এই অৱস্থাটো কেতিয়াও হ'ব লগা নহয় আৰু যিহেতুকে তেওঁ মাতৃ হ'বলৈ ওলাইছে সেইটোত বাৰু বেয়াকৈ নকওঁ আৰু আমিও যিহেতুকে এগৰাকী মাতৃ গতিকে সন্তানটো ভালে কুশলে হওক তাকেহে কামনা কৰিছোঁ বাকী শেখৰজ্যোতি শ্যামকানু মহন্ত সিদ্ধাৰ্থ শৰ্মা চন্দীৱন গাৰ্গ আৰু দেহৰক্ষী দুজন কেতিয়াও কিন্তু ৰেহাই দিব নালাগে আৰু এটা এইখিনিতে কথা কওঁ সেই দেহৰক্ষী বৰুৱানে কি বুলি কয় সেইজন সেইজনৰ বোলে গুৱাহাটীত বহুতো পপাৰ্টি ক'ৰ পৰা ল'লে বাৰু সেইখিনিও আপোনালোকে সেই ভিডিঅ'টো চালেহে গম পাব গতিকে সকলোখিনি মানে কাল্পনিক হ'লেও ঘটনাখিনি এইটো যে একদম সঁচা কথাই কৈছে গতিকে সেইকাৰণে ময়ো এনেকৈ বনালোঁ ভিডিঅ'টো বাকী প্ৰিয় বন্ধু বান্ধৱীসকল লগ পাই আছোঁ আপোনালোকক সুন্দৰকৈ নতুন ভিডিঅ' এটাৰ সৈতে নতুন ভিডিঅ' এটাৰ সৈতে আপোনালোকৰ মাজলৈ আহি আছোঁ গতিকে এতিয়া ৰাখিছোঁ গাটো ভাল পাইছোঁ কাৰণে ভিডিঅ'টো একদম চিঞৰি চিঞৰি গৈছোঁ আৰু মোৰ চুলি কেইডাল চাওক ধুই কৰি আহিছোঁ এতিয়া ইমানেই সৰিছে ইমানেই সৰিছে কি কৰিলে ভাল হ'ব আপোনালোকে ক'বচোন দেই তাৰ পাছৰ ভিডিঅ'টোত আপোনালোকক আৰু এটা বস্তু দেখাম গতিকে এতিয়া বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়া বাই বাই